নমস্কাৰ বন্ধুসকল, আজি মই আপোনালোকৰ আগত আৰু এটা নতুন ভিডিঅ' লৈ আহিছোঁ। আজিৰ ভিডিঅ'টোৰ বিষয়বস্তু হৈছে ৰেজ জুডিকেটা। হোৱাট ইজ ৰেজ জুডিকেটা? ৰেজ জুডিকেটা মানেনো কি, আৰু আমি এইটো কেতিয়া ৰেজ জুডিকেটাৰ আমি আশ্ৰয় ল'ব পাৰোঁ, ইয়াৰ বিষয়ে মই আলোচনা কৰিবলৈ ওলাইছোঁ। বিষয়টো আপোনাৰ CPC চিভিল প্ৰচিডিউৰ কোড দেৱানী গছৰ সংক্ৰান্তত প্ৰযোজ্য হয়, গতিকে খুবেই গুৰুত্বপূৰ্ণ। ভিডিঅ'টো সকলোৱে চাব। ছেকশ্যন 11 অফ CPC ডিফাইন্স এবাউট ৰেজ জুডিকেটা। এতিয়া ৰেজ জুডিকেটা মানেনো কি, ইয়াৰ মিনিংটো হৈছে এ থিং এডজুডিকেটেড, যিটো বিষয় অলৰেডি ৰায়দান কৰা হৈছে। গতিকে ৰেজ জুডিকেটা মানে হৈছে যিটো বিষয় অলৰেডি আদালতে আপোনাৰ ৰায়দান কৰিছে, সেইটো বিষয়ক আপোনাৰ ৰেজ জুডিকেটা বুলি কোৱা হয়। ইন চিম্পল লেংগুৱেজ, এ থিং হুইজ অলৰেডি বিন এডজুডিকেটেড বাই কম্পিটেণ্ট কোৰ্ট ইজ নোন এজ ৰেজ জুডিকেটা। গতিকে এই ৰেজ জুডিকেটাৰ আপোনাৰ দুটা মেক্সিমৰ ওপৰত নিৰ্ভৰশীল। আমি ৰেজ জুডিকেটা পঢ়িবলৈ হ'লে দুটা মেক্সিম আমাৰ মনলৈ আহে, নেমো ডেবিট লিজ ভেগজাৰী প্ৰ ইউনাইট ইণ্ডেম কজা। এইটো এটা লিগেল মেক্সিম, ইয়াৰ মানে হৈছে নো ওৱান অট টু বি ট্ৰাবল টুৱাইচ ফৰ ওৱান এণ্ড দ্য চেম কজ। কোনেও অথবা কাৰোবাক এটা চেম কাৰণত দুবাৰ আমি ট্ৰাবুলড অথবা ডিষ্টাৰ্ব কৰিব নোৱাৰি। আৰু এটা মেক্সিম হৈছে ইণ্টাৰেষ্ট ৰি পাব্লিকা আৰ্ট চিট ফিনিছ লিটিয়াম, ইট ইজ ইন দ্য ইণ্টাৰেষ্ট অফ দ্য ষ্টেট দেট দেয়াৰ শ্বুড বি এন ইণ্ড অফ ল শ্বুড। কৈছে যে ইট ইজ ইন দ্য ইণ্টাৰেষ্ট অফ ষ্টেট, ষ্টেটৰ স্বাৰ্থত দেয়াৰ শ্বুড বি এন ইণ্ড অফ ল শ্বুইট, গতিকে গছৰ মকৰ্দমা এটা সমাপ্ত হোৱা উচিত। এই দুটা ল মেক্সিমৰ ওপৰত ৰেজ জুডিকেটা আপোনাৰ নিৰ্ভৰশীল। মই ডেফিনেশ্যন আকাৰে মই বুজাই দিছোঁ, এজন ব্যক্তিৰ ওপৰত কোনোবাই যদি গছৰ মকৰ্দমা কৰিছে আৰু অলৰেডি সেই গছটো যদি ৰায়দান হৈছে আৰু দেখা গ'ল যে গছটো ৰায়দান হোৱাৰ পিছত সেইটো পক্ষই বিপৰীত পক্ষৰ বিৰুদ্ধে আৰু এটা নতুন গছৰ কৰিছে চেম গছৰ, গতিকে এনেকুৱা যদি হৈছে সেইটোক আপোনাৰ ৰেজ জুডিকেটা বুলি কোৱা হ'ব। গতিকে ৰেজ জুডিকেটা এবাৰ যদি আপোনাৰ ৰায়দান হৈছে, দ্বিতীয়বাৰ আমি চেম গছৰ এটা পক্ষৰ বিৰুদ্ধে অইন পক্ষই কেতিয়াও ফাইল কৰিব নোৱাৰে, এইটো মেইনটেইনেবল নহয়। বিফৰ দ্য আই অফ ল ইজ কল্ড ৰেজ জুডিকেটা। দেয়াৰ আৰ চাম ইচেনচিয়েলছ অফ ৰেজ জুডিকেটা। ৰেজ জুডিকেটাৰ কেইটামান কি আছে, ইচেনচিয়েলছ, ইচেনচিয়েল ইনগ্ৰেডিয়েণ্টছ। নাম্বাৰ ওৱান, চেম পাৰ্টিজ ইন টু শ্বুইট। দেখা গ'ল যে দুটা গছৰ হৈছে, এটা আগত আৰু এটা পিছত। আগৰটোৰ গছৰত চেম পাৰ্টি, ছেকেণ্ডৰ গছৰতো দেখা গ'ল যে চেম পাৰ্টি, গতিকে এই ইচেনচিয়েলছৰ ভিতৰত দুটা একেধৰণৰ পক্ষ থাকিব লাগিব, চেম পাৰ্টি চেম মেটাৰ, আৰু আপোনাৰ ঘটনাটো চেম হ'ব লাগিব। নাম্বাৰ থ্ৰী, চেম কোৰ্ট টু ট্ৰাই দ্য শ্বুট, আৰু যিটো কোৰ্টে আগত হোৱা গছটো ৰায়দান কৰিছে সেই কোৰ্টৰে এটা জুৰিছডিকশ্যন থাকিব লাগিব দ্বিতীয় টাইম হোৱা গছৰটো ৰায়দান কৰিবলৈ, তেতিয়াহ'লে আপোনাৰ ৰেজ জুডিকেটা এপ্লিকেবল হ'ব। আৰু এটা মই এক্সাম্পল দিছোঁ, ছাপ'জ এ নামৰ মানুহজনৰ বিৰুদ্ধে ফৰেনাৰ্ছ
ট্রাইব্যুনেলত আপনার ডি ভোটারর গোচর হয়েছিল। দেখা গল যে এই এ নামৰ বিৰুদ্ধে হোৱা গোচৰটো 2002 চনত ফাইনেল জাজমেণ্ট হৈ গৈছে। আৰু দেখা গ'ল যে 2005 চনত আৰু এটা ডি ভোটাৰৰ গোচৰ এৰ বিৰুদ্ধে হৈছে। তেতিয়াহ'লে এই এ নামৰ মানুহজনে বিৰুদ্ধে এই গোচৰটো ডি ভোটাৰৰ গোচৰটো নচলিব, কাৰণ অলৰেডি তেখেতৰ বিৰুদ্ধে 2002 চনত গোচৰ এটা হৈছিল আৰু জাজমেণ্ট পাইছে। আৰু এনেকুৱা ধৰণৰ যদি গোচৰ হয়, গতিকে এই নামৰ মানুহজনে যিটো ফৰেনাৰ্ছ ট্ৰাইব্যুনেলৰ পৰাই ৰায়দান পাইছে, যদি সেই ফৰেনাৰ্ছ ট্ৰাইব্যুনেলৰ পৰা দ্বিতীয়বাৰ 2005 চনত ডি ভোটাৰৰ নটিচ যায়, তেতিয়াহ'লে এই গোচৰটো নচলিব। ৰেছ জুডিকেটাৰ সহায় লৈ, ছেকশ্যন 11 অফ CPCৰ সহায় লৈ ভিক্টিম পাৰ্টি অথবা ইংগেজড এডভোকেটে আপোনাৰ গোচৰটো মানে ষ্টপ কৰি দিব পাৰে। এইটো আছিল আপোনাৰ ৰেছ জুডিকেটা। গতিকে ভিডিঅ'টো ভেৰি ইম্পৰ্টেণ্ট, আপোনালোকে যদি ভাল লাগিছে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব। ধন্যবাদ।